ভাৰতত বৃদ্ধি পাইছে মুছলমানৰ জনসংখ্যা, হ্ৰাস পাইছে হিন্দুৰ জনসংখ্যা। প্ৰধানমন্ত্ৰীৰ অৰ্থনৈতিক উপদেষ্টা পৰিষদৰ অধ্যয়নত পোহৰলৈ আহিছে এই চাঞ্চল্যকৰ তথ্য। 1950 চনৰ পৰা 2015 চনলৈ সামৰি চলোৱা অধ্যয়নত পোহৰলৈ আহিছে এই তথ্য। এই তথ্যমতে বিগত 65 বছৰত দেশত হ্ৰাস পাইছে হিন্দুৰ সংখ্যা। হিন্দুৰ জনসংখ্যা হ্ৰাস পাইছে 7.82%। আনহাতে যোৱা 65 বছৰত দেশত মুছলমানৰ জনসংখ্যা বৃদ্ধি হৈছে 43.15%। 1950 চনত দেশত মুছলমানৰ জনসংখ্যা আছিল 9.84%। 2015 চনত মুছলমান ধৰ্মাৱলম্বী লোকৰ সংখ্যা হৈগৈ 14.09%। এই 65 বছৰত দেশত মুছলমানৰ জনসংখ্যা বৃদ্ধিৰ হাৰ হৈছে 43.15%। আনহাতে 1950 চনত ভাৰতত হিন্দু জনসংখ্যা আছিল 84.68%। কিন্তু 2015 চনত ভাৰতত হিন্দুৰ জনসংখ্যা কমি হয়গৈ 78.06%। অৰ্থাৎ 65 বছৰত দেশত হিন্দুৰ জনসংখ্যা হ্ৰাস পাইছে 7.82%। স্বয়ং প্ৰধানমন্ত্ৰীৰ অৰ্থনৈতিক উপদেষ্টা পৰিষদৰ তথ্যত মুছলমানৰ জনসংখ্যা ব্যাপক হাৰত বৃদ্ধিৰ তথ্যই আলোড়নৰ সৃষ্টি কৰিছে দেশৰ ৰাজনৈতিক মহলত। প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে শাসক বিৰোধী দলে। ও প্ৰতিবিম্ব হে কি কংগ্ৰেছ কে ৰাজ মে কিস প্ৰকাৰ সে হিন্দু সমাজ কে ওপৰ জিছ প্ৰকাৰ সে সামাজিক প্ৰহাৰ হুৱে হে, হমাৰে সমাজ কো জাতি কে আধাৰ পৰ বাটনে কি কিৱায়ত হুই হে, য়ে উসি কা এক সাক্ষ্য হে, য়ে উসি কা এক পৰিণাম। বিজেপি নেতা অমিত মালব্যই ছ'চিয়েল মিডিয়াত মন্তব্য কৰিছে যে কংগ্ৰেছে দশক দশক ধৰি দেশ শাসন কৰি হিন্দুৰ প্ৰতি এয়াই বিচাৰ কৰিলে। কংগ্ৰেছৰ হাতত দেশ এৰি দিলে পৃথিৱীত হিন্দুৰ বাবে কোনো দেশেই নাথাকিব। কেন্দ্ৰীয় মন্ত্ৰী গিৰিৰাজ সিঙে অভিযোগ কৰিছে যে কংগ্ৰেছে মুছলমানক আশ্ৰয় আৰু সুৰক্ষা দিলে, কিন্তু তেওঁলোকক নিয়ন্ত্ৰণৰ কোনো ব্যৱস্থাই নকৰিলে। ইন্হনে এক তৰহ সে চাৰাগাহ বনা দিয়া ভাৰত কো, বিহাৰ কো, ৰোহিঙ্গিয়া বাংলাদেশী ঘুসপেঠিস কো ভোট বেংক কংগ্ৰেছিয়ো নে বনায়া। কংগ্ৰেছক খুলধাৰ সমালোচনা কৰি গিৰিৰাজ সিঙে কয় যে কংগ্ৰেছে হয়তো ভাৰতক এখন ইছলামিক ৰাষ্ট্ৰৰূপে গঢ়িব বিচাৰিছে। ইছলামিক ষ্টেট বনানা চাহতে আৰু ইয়ে সাজিছ বহুত বড়ি সাজিছ হে, উসমে কংগ্ৰেছ কা সবসে বড়া তুষ্টিকৰণ ৰোল ৰহা। কেন্দ্ৰীয় মন্ত্ৰী ৰাজীৱ চন্দ্ৰশেখৰেও চৰম উদ্বিগ্নতা প্ৰকাশ কৰিছে এই তথ্য। কংগ্ৰেছৰ ছত্ৰছায়াত এফালে মুছলমানৰ জনসংখ্যা বাঢ়িছে আৰু আনফালে মুছলমানক সংৰক্ষণ দিয়াৰ বাবে উঠি পৰি লাগিছে কংগ্ৰেছ। এয়া এক মাৰাত্মক কাণ্ড বুলি কলে ৰাজীৱ চন্দ্ৰশেখৰে। এই প্ৰসংগত প্ৰশ্ন কৰাত সাংবাদিকক বিশেষ সঁহাৰি নিদিলে কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীয়ে। আৰ্থিক সলাহকাৰ পৰিষদ কি এক ষ্টেডিয়াম পাই গয়া হে, 1950 से 2015 के बीच हिंदुओं की आबादी 7.8% घट गई है, जबकि भारत की जनसंख्या में अल्पसंख्यक समूहों की हिस्सेदारी बढ़ गई है। इस तरह ये सवाल कहाँ से आया आपके पास? ऑफिस की तरफ से ना? ऑफिस को बोलो प्रियंका जी पूछ रही है किसने भेजा उन्हें। আনহাতে এ আই এম আই এমৰ মুৰব্বী তথা কট্টৰ মুছলিম নেতা আসাদুদ্দিন ওৱেছিয়ে এই তথ্যক হোৱাটছএপ ইউনিভাৰ্চিটিৰ তথ্য বুলি নস্যাত কৰাৰ চেষ্টা কৰে। উল্লেখযোগ্য যে কেৱল ভাৰততে নহয় প্ৰতিবেশী ৰাষ্ট্ৰ বাংলাদেশতো মুছলমানৰ জনসংখ্যা 18.5% বৃদ্ধি হৈছে। পাকিস্তানত একে সময়তে মুছলমানৰ জনসংখ্যা 3.75% বৃদ্ধি হোৱা বুলি প্ৰতিবেদনত কোৱা হৈছে। তাৰ বিপৰীতে পাকিস্তান আৰু বাংলাদেশত একে সময়ত হ্ৰাস পাইছে হিন্দুৰ সংখ্যা। যি সময়ত ভাৰতত সংখ্যালঘু মুছলমানৰ সংখ্যা বাঢ়িছে, সেই সময়ত বাংলাদেশ আৰু পাকিস্তানত সংখ্যালঘু হিন্দুৰ সংখ্যাও কমিছে ভয়াৱহ হাৰত। পাকিস্তান আৰু বাংলাদেশী নহয়, চুবুৰীয়া শ্ৰীলংকা, ভূটান আৰু আফগানিস্তানতো কমিছে হিন্দুৰ সংখ্যা। মুছলমানৰ লগতে দেশত খ্ৰীষ্টানৰ জনসংখ্যা বৃদ্ধি পাইছে 5.38%, শিখৰ জনসংখ্যা বৃদ্ধি হৈছে 6.58%, আনকি বৌদ্ধ ধৰ্মীয় লোকৰ জনসংখ্যাও বাঢ়িছে 0.81%। হিন্দু জনসংখ্যা হ্ৰাস পোৱাৰ লগতে কমিছে জৈন আৰু পাৰ্চীৰ জনসংখ্যাও।
জৈনৰ জনসংখ্যা 1950 চনত আছিল 0.45%, 2015 চনত হৈছে 0.36%। একেদৰে পাৰ্চীৰ জনসংখ্যা 1950 চনৰ পৰা 2015 চনলৈ কমিছে 85%। উল্লেখযোগ্য যে প্ৰধানমন্ত্ৰীৰ উপদেষ্টা পৰিষদৰ চেয়াৰ অফ ৰিলিজিয়াছ মাইনৰিটি এই ক্ৰছ কাণ্ট্ৰি এনালাইচিছ নামৰ অধ্যয়নটোত খোদ ভাৰততে হিন্দুৰ জনসংখ্যা উদ্বেগজনকভাৱে হ্ৰাস পোৱাৰ তথ্যই দেশজুৰি সৃষ্টি কৰিছে চাঞ্চল্য। যি সময়ত ভাৰতত সংখ্যালঘুৰ ওপৰত নিৰ্যাতন আৰু নাগৰিক অধিকাৰ খৰ্ব হোৱা বুলি আন্তৰ্জাতিক পৰ্যায়ত ভাৰতক সমালোচনা কৰি থকা হৈছে, সেই সময়ত ভাৰতত সংখ্যালঘু মুছলমানৰ লক্ষণীয়ভাৱে জনসংখ্যা বৃদ্ধি আৰু সংখ্যাগুৰু হিন্দুৰ জনসংখ্যা হ্ৰাসৰ তথ্যই বিপৰীত ছবিহে পোহৰলৈ আনিছে। জনসংখ্যা হ্ৰাস হোৱাটোৰ বহুত কাৰণ থাকে, জনসংখ্যা বৃদ্ধি হোৱাৰো বহুত কাৰণ থাকে। মেইনলি যদি শিক্ষা আৰু অৰ্থনীতি এইবিলাক যদি খুব সফলভাৱে মানুহৰ প্ৰত্যেক মানুহৰ ঘৰত যদি অৰ্থনৈতিক অৱস্থা ভাল হয়, শিক্ষাৰ সম্প্ৰসাৰণটো যদি খুব ভাল হয়, তেতিয়া স্বাভাৱিকতে সেইবিলাক ঠাইত জনসংখ্যাটো স্বাভাৱিকভাৱে কম হয়। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট।